নমস্কার বন্ধুসকল, এয়া ধুনীয়া প্ৰাকৃতিক মনোমোহা দৃশ্য ওদালগুৰি ডিষ্ট্ৰিক্টৰ শিলংখুটি ৰোড। ইয়াৰ ভিতৰটো চাই ল'ব, এয়া মনোমোহা দৃশ্য। ওদালগুৰিৰ পৰা মোটামুটি 20-25 কিলোমিটাৰমান ডিষ্টেঞ্চত আছে শিলংখুটি ৰোডৰ। বানপানীয়ে অকণমান ক্ষতি কৰিলে, মই আপোনালোকক দেখুৱাই আছোঁ, নিশ্চয় আপোনালোকে ভাল পাইছে মোৰ ভিডিঅ'টো চাই। এইবিলাক বানপানীয়ে অহা এইবাৰ বানপানী আছিলে, অনিষ্ট কৰিলে আশা কৰিলোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করে দিব বলে আশা করল। ধন্যবাদ।